নমস্কাৰ সকলোকে স্বাগতম জনাইছো ইউটিউব চেনেলটোলৈ আজি এই ব্লগ ভিডিওটোৰ জৰিয়তে আপোনালোকক জনাবলৈ বিচাৰিছো নৰ্থ ইষ্ট ডেভেলপমেণ্ট ষ্টাডিজ এণ্ড ৰিচাৰ্চ চেণ্টাৰ চমুকৈ NEDSRCৰ অধ্যক্ষ আৰু MD গ্ৰাফিক্সৰ স্বত্বাধিকাৰী দীপু কুমাৰ দাসৰ সৈতে হোৱা এক খন্তেকীয়া সাক্ষাৎকাৰৰ এক চমু ডকুমেণ্টেৰী ভ্লগ তেনেহ'লে আহক আমি ভিডিঅ'টোলৈ আগবাঢ়ো MD graphics অসম ফ্লেক্স পিন ভিনাইল পিন অফছেট পিন ডিজিটেল মাল্টিকালাৰ পিন পলিমাৰ ষ্টাম্প বাইণ্ডিং সকলো ধৰণৰ হয় এইটো আমাৰ এম্পেন্স MD graphics অসম এই পেজটো প্ৰথম প্ৰথম যেতিয়া আৰম্ভ কৰিছিলোঁ 2016 চনৰ পৰা আৰম্ভ কৰিছিলোঁ আৰম্ভ কৰাত বহুত মানুহে জড়িত হৈ আছিলে বহুত মানুহেৰে মই সহায় পাইছিলোঁ বিশেষকৈ এক নম্বৰতে ক'ব লাগিব সন্মানীয় গুৱাহাটী বিশ্ববিদ্যালয়ৰ ডক্টৰ নিৰু হাজৰিকা বাইদেউ তাৰপিছতে আমাৰতো সঞ্জয় আছে তাৰপিছতো একাধিক্ৰমে বহুত মানুহে লগ পালোঁ বহুতৰ পৰা বহুত ধৰণে সঁহাৰি পালোঁ আৰু পোৱাৰ কাৰণে আজি MD graphics অসম এটা প্ৰেছ আমাৰ ষ্টাব্লিছ কৰিবলৈ অলপ হ'লেও সক্ষম হ'লোঁ তাৰ ভিতৰতে আমি ভাৰত প্ৰকাশন বুলি এটা প্ৰকাশনো আৰম্ভ কৰিলোঁ যিটো প্ৰকাশনৰ জৰিয়তে আমি 6-7খন কিতাপ প্ৰথম কিতাপখন আমি ৰিলিজ কৰিছিলোঁ গুৱাহাটী প্ৰেছ ক্লাবত বিশিষ্ট লেখক আছিল জগন্নাথ পাঠক ভিন্ন কলে ভিন্ন কথন বুলি ভাল 400-500 পেজৰ পেজ আছিলে খুব ভাল প্ৰচলন আছিলে কিতাপখন তাৰপিছত একাধিক্ৰমে বহুকেইখন কিতাপ আমি ৰিলিজ কৰিলোঁ তাৰপিছতো আমি এতিয়া আৰু 4-5খন কিতাপৰ কাম আৰম্ভ কৰি আছোঁ তাৰপিছতে আমি আগবাঢ়িছিলোঁ অসমৰ বিশিষ্ট লেখক সন্মানীয় জগন্নাথ পাঠকদেৱৰ ঘৰলৈ তেখেতো NEDSRC NGOটোৰ লগত আৰম্ভণিৰ পৰাই জড়িত তেনেহ'লে আহকচোন আমি এতিয়া ভিডিঅ'টোৰ বাকীখিনি পৰ্ব তেখেতৰ জৰিয়তে আগবাঢ়ো নমস্কাৰ মোৰ নাম জগন্নাথ পাঠক মোৰ জন্ম তেজপুৰত তাৰ শিক্ষা দীক্ষা তেজপুৰত তাৰপিছত গুৱাহাটী ইউনিভাৰ্চিটিতো পঢ়িলোঁ সেই পঢ়ি মই চাকৰি কৰি অলপ ইফালে সিফালে থাকিলোঁ অসমৰ বাহিৰতো থাকিলোঁ আহি গুৱাহাটীত ছেটল কৰিলোঁ বৰ্তমান গুৱাহাটীত মই বিভিন্ন ধৰণে সমাজৰ কামত লাগিলোঁ প্ৰথম আমি তেজপুৰত থাকোঁতে অৰ্চনা গোষ্ঠী সাহিত্য সংস্কৃতি গোষ্ঠী এটা আমি আৰম্ভ কৰিছিলোঁ অৰ্চনা বুলি মেগাজিন এখন আমি ষ্টাৰ্ট কৰিছিলোঁ তাত আমাৰ লগৰ বহুবিলাক মানুহ আমাৰ কলেজৰ শিক্ষানুষ্ঠানৰ আমাৰ বহুবিলাক অধ্যাপক আৰু আমাৰ বন্ধুসকল চব জড়িত হৈ গৈছিল আমি অৰ্চনাখন 6 বছৰ চলালোঁ তাৰপিছত আমি বিভিন্ন কামত চববিলাক আঁতৰি যোৱাৰ পিছত ময়ো চাকৰি সংক্ৰান্তত বাহিৰলৈ গুচি গ'লোঁ ঘূৰি মেলি আহি গুৱাহাটীত আমি আৰম্ভ কৰিছিলোঁ এটা অন্য এটা অৰ্গেনাইজেশ্যন যিটো কাৰণৰ কামত আমি সমাজৰ কিছুমান কাম কৰিছিলোঁ সমাজৰ বিশেষকৈ গণস্বাৰ্থ গৱেষণা পৰিষদ বুলি এটা পৰিষদৰ কাম আমি আৰম্ভ কৰিছিলোঁ তাৰপিছত সেইটো কিছু কাম আমি কৰাৰ কিছুদিন পিছতে আমি মই জড়িত হ'লোঁ বিশেষকৈ ভাৰত প্ৰকাশনৰ লগত ভাৰত প্ৰকাশনৰ তাৰ আগতে মোৰ কিছু কিতাপ প্ৰকাশ হৈছে মই লিখা মেলা কৰাৰ কাৰণে তেওঁলোকে ভাৰত প্ৰকাশনে মোক বৰ আগ্ৰহ কৰি তেওঁলোকৰ সৈতে মোক যোগাযোগ কৰি তেওঁলোকৰ লগত মোক লগত ল'লে গতিকে মই ভাৰত প্ৰকাশনৰ লগতো জড়িত হৈ আছোঁ আৰু মোৰ নিজৰ লিখা মেলা কামো কৰি আছোঁ ভাৰত প্ৰকাশনত জড়িত হোৱাৰ আগতে মোৰ প্ৰথম বতৰৰ কবিতা নামৰ প্ৰথম কবিতা সংকলনখন ওলাইছিল মোৰ নিজৰ কবিতা
তার পিছত কবিতা কিতাপখন তার পাছতে মোৰ বিবিধ কেকটাস আৰু এজন নায়ক নামৰ এখন মোৰ উপন্যাস প্ৰকাশ হৈছিল তাৰ পিছত মই জীৱাশ্ম নামৰ গল্প সংকলন এখন মোৰ কলিকতাৰ ভৱানী পাব্লিশ্বিঙে পাব্লিশ্বিং কনচাৰ্ণে প্ৰকাশ কৰি উলিয়াইছিল সেইখন সেই কলিকতাৰ ভৱানী পাব্লিশ্বিং কনচাৰ্ণে আৰু এখন কিতাপ মোৰ মোৱামৰীয়া বিদ্ৰোহৰ ওপৰত লিখা বুৰঞ্জীমূলক উপন্যাস মায়ামৰীয়াখন প্ৰকাশ কৰিছিল তাৰপিছত গুৱাহাটীত মই গুৱাহাটীত আহি যেতিয়া স্থায়ীভাৱে থাকিব ল'লোঁ গুৱাহাটীৰ নগেন্দ্ৰ লাইব্ৰেৰী এন এল লাইব্ৰেৰী তেওঁলোকে এখন কিতাপ তিনিখন কিতাপ উলিয়াইছে প্ৰথম কিতাপখন উলিয়ালে তেওঁলোকে কাৰ্গিল যুদ্ধৰ সময়তে লিখা কিতাপখন সেইখন কাৰ্গিলৰ পটভূমিত লিখা আৰু কাশ্মীৰৰ পুৰণি সমস্যাবোৰৰ ওপৰত সাঙুৰি পেলাই লিখাই কাৰ্গিল কিতাপখন তেওঁলোকে তাৰে সেই কিতাপখনৰ সমস্ত বিক্ৰীৰ এটা অংশ তেওঁলোকে কাৰ্গিলৰ শ্বহীদসকলৰ নামত অৰ্পণ কৰিছিল তেওঁলোকে মোৰ আৰু এখন কিতাপ উলিয়াইছে প্ৰণামো বাৰেক সৰ্বগুণা কৰ তাৰপিছতে এখন কিতাপ উলিয়াইছে বুদ্ধ আহিবনে এই বাটেদি এই তিনিখন কিতাপ তেওঁলোকে উলিওৱাৰ পিছত মই মোৰ এখন আৰু এখন কিতাপ মোৰ অলপতে যোৱা ভাৰত প্ৰকাশনৰ পৰা প্ৰকাশ কৰা হৈছে প্ৰথম কিতাপ প্ৰসংগক্ৰমে ভিন্ন কালৰ ভিন্ন কথন নামৰ উপন্যাস প্ৰবন্ধ সংকলন তাৰে কিছুমান প্ৰবন্ধ মোৰ কাগজত ইতিমধ্যে 90 চনৰ পৰা যোৱা 2019 পৰ্যন্ত প্ৰকাশ হোৱা কিছুমান প্ৰবন্ধ তাত সামৰি লোৱা হৈছিল এতিয়া বৰ্তমান মই এখন কিতাপ লিখি আছোঁ এইখন প্ৰকাশৰ কাৰণে এতিয়া DTP সম্পূৰ্ণ হৈছে এই কিতাপখন প্ৰকাশ হ'ব পৃথিৱীত অসুস্থ মানুহ বিভিন্ন সমস্যালৈ সন্ত্ৰাসবাদৰ সমস্যালৈ এই সকলোবিলাক সামৰি এই কিতাপখনৰ বিষয়বস্তু ওপৰত লিখা হৈছে এই কিতাপখনে মই ভাবোঁ কিছুমান মানুহৰ অভাৱ মানুহৰ বেদনা মানুহৰ বিভিন্ন কাৰণত অসুস্থ হৈ পৰা মানসিকতাক তুলি ধৰিবলৈ সক্ষম হ'ব বুলি মই অনুমান কৰোঁ গতিকে আমি ইয়াৰ লগতে ভাৰত প্ৰকাশনৰ পৰা আমি এই কিতাপখনো আমি ভাবিছোঁ ভাৰত প্ৰকাশনৰ পৰাই আমি উলিয়াম এই কিতাপখনো আৰু ভাৰত প্ৰকাশনৰ পৰা ইতিমধ্যে আমি অন্য অন্য কিছুমান কাম কৰিবলৈ লৈছোঁ যেনে অসমৰ মুখ্যমন্ত্ৰীসকল স্বাধীনতাৰ পাছৰ পৰা আমাৰ অসমত থকা মুখ্যমন্ত্ৰীসকলৰ ওপৰত আমি এখন সংকলন উলিয়াবলৈও প্ৰয়াস কৰিছোঁ আমাৰ মূল আমাৰ উপদেষ্টা স্বৰূপে আছিল ডক্টৰ নিৰূপ হাজৰিকা তেখেত বৰ্তমান প্ৰয়াত কিন্তু তথাপিও তেখেতৰ উপদেশ আমি মানি চলিয়েই এতিয়া আমি এই কামবোৰ কৰিবলৈ লৈছোঁ আৰু ইয়াত গোটেই চালিকা শক্তিটো ভাৰত প্ৰকাশনৰ সম্পূৰ্ণ চালিকা শক্তিটো হৈছে দীপু কুমাৰ দাস তেওঁ সকলোকে আমাক সামৰি লৈছিল আৰু তেওঁক উৎসাহ আমি সকলোৱে দিছোঁ কিন্তু তেওঁ নিজস্বভাৱে কিছুমান সপোন লৈ ভাৰত প্ৰকাশনটো আৰম্ভ কৰিছিল আৰু সেইমতে তেওঁ নিৰু বাইদেউক আগ্ৰহ কৰি তেখেতে নিৰু বাইদেউক উপদেষ্টা স্বৰূপে লৈ আমাক মোক শ্ৰী ভুৱন চেতিয়া আৰু আমাক তেওঁলোকক সামৰি লোৱা হৈছে তাৰ পৰা আমি আৰু দুখন কিতাপ লৈছোঁ সমাহাৰ বুলি গল্প সংকলন এখন আৰু চুকাফা বুলি উপন্যাস এখন আমি আৰম্ভ কৰিছোঁ বুদ্ধেশ্বৰ ৰাজকোঁৱৰ তেখেতে চুকাফাখন লিখিছে আমি ভাৰত প্ৰকাশনৰ পৰা প্ৰকাশ কৰিবলৈ এইখন লোৱা হৈছে ইতিমধ্যে আমি ভাৰত প্ৰকাশনৰ পৰা আৰু কিছুমান আমাৰ ভিছন আছে আমি ভৱিষ্যতলৈ আন কিছুমান কিতাপ লৈ ভাৰত প্ৰকাশনৰ পৰা প্ৰকাশ কৰাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ দীপু কুমাৰ দাস এজন খুব ডেকা মানুহ বৰ উৎসাহী ডেকা ল'ৰা তেওঁ ভাৰত প্ৰকাশন আৰম্ভ কৰাৰ লগে লগে ব্যৱসায়িক খাতিৰতে তেওঁ MD গ্ৰাফিক্স নামৰ এটা ব্যৱসায় আৰম্ভ কৰিছিল
সেই এমডি গ্রাফিক্সে ফ্লেক্সৰ লগতে অন্যান্য দিশতো প্ৰিণ্টিঙৰ কাম আৰু অন্য কিছুমান প্ৰতিচ্ছবি প্ৰকাশৰ কামো তেওঁ মানে লৈছে আমি ভাল পাইছোঁ তেওঁৰ এই কামবিলাকত তেওঁ ইতিমধ্যে গুৱাহাটীত কিছু মানুহৰ মাজত জনপ্ৰিয়তা অৰ্জন কৰিছে আমি ভাবোঁ তেওঁ এম ডি গ্ৰাফিক্সৰ কামত বৰ বেছি আগবাঢ়ি গৈ থাকিব আমি আশা কৰিছোঁ তেওঁ উজ্জ্বল ভৱিষ্যত থাকিল আমি আৰু এটা কাম হাতত লৈছিলোঁ এটা আমি এন জি অ' আৰম্ভ কৰিছিলোঁ এন জি অ'টোৰ নাম হ'ল নৰ্থ ইষ্ট ডেভেলপমেণ্ট ষ্টাডিজ এণ্ড ৰিচাৰ্চ চেণ্টাৰ এই সংগঠনটোৰ সভাপতি হিচাপে আছিল ডক্টৰ নিৰু হাজৰিকা বাইদেউ 2019ত যি সময়ত ক'ভিডৰ আক্ৰমণ আৰম্ভ হৈছিল সেই সময়ত আমি এটা অৰ্গেনাইজেশ্যন আৰম্ভ কৰিছিলোঁ নৰ্থ ইষ্ট ডেভেলপমেণ্ট ষ্টাডিজ এণ্ড ৰিচাৰ্চ চেণ্টাৰ সেই অৰ্গেনাইজেশ্যনটোৰে মই আছিলোঁ উপসভাপতি নৰ্থ ইষ্ট ডেভেলপমেণ্ট ষ্টাডিজ এণ্ড ৰিচাৰ্চ চেণ্টাৰৰ এই অৰ্গেনাইজেশ্যন দ্বাৰাই আমি এটা কাম কৰিছিলোঁ চেলিউট টু মেডিকেল ৱৰিয়াৰ্ছ অফ দ্য ৱৰ্ল্ড সেই কামখিনিৰ ওপৰত এখন ডকুমেণ্টেড কৰা হৈছিল ডকুমেণ্টেৰীখনৰ গোটেই সমস্ত এই চেনেলটোত কামখিনি এডিটিং আৰু কম্প কম্পজিঙৰ গোটেই কামটো শ্ৰী সঞ্জয় বৰুৱাৰ দ্বাৰা কৰা হৈছিল